guys, welcome back to my YouTube channel. My accept of more by myself. So, I'm going to start a group to do say hello. I'm going to like, comment, share, subscribe. This is the time to go. Hey guys, good evening. Ekdom moi koi bohi se kam pai na. Ekdom tractor bohi se aru tractor. Aru ifa jathai pani di ase bari. Jathai ra dekha dio. Hi koi dio. Jathai kuda kuda lukai ase dekha pua nai. Aru moi mane search kya hum chala bo nu aru. Ekan se zogi nai koi se. Tractor chala bi bolo sabag kita kun phale ja kitiya dekha bami moi গা ভাল নাছিলে, বেমাৰ হৈ আছিলে মোৰ। তাৰপিছত আজি ভাল পাইছোঁ, মোৰ আজি থৈছিলোঁ। বহি বহি এতিয়া মই ভাগৰটো মাৰি আছোঁ আৰু কি ক'ম, অলপ ওলাই যাম ইভিনিং টাইমত। আৰু আজি মনটো কিতাপ ভাল লাগি আছে, অলপ ভাল লাগি থকা নাছিলে গাটো বেমাৰ বেমাৰৰ কাৰণে। তো ভাল লাগিছে, কাহিনীটো মই ক'ম আপোনালোকক, এতিয়া নকওঁ আপোনালোকে মোক যেতিয়া নেকি টেংকি কৰি দিব তেতিয়া কৰি সেইটো কাহিনী লগত নিদিব। আৰু আমি নৱমিতা আৰু মই নাইছোঁ এনেকুৱা বাট আমি চাওঁ বেমাৰ কাৰণে। আৰু তাই আহিছিলে বাৰু আমাৰ ঘৰলৈ ভিডিও লাইক করা নাই, কমেন্ট করা নাই। তো প্লিজ যাতে মোর ভিডিওটো লাইক করে দিব, কমেন্ট করে দিব। আর কোপার মোর ভিডিও চাই আছে প্লিজ কমেন্ট করে জানাব। আর যাকে নতুনকে মোর চাইছে, যে ভিডিওটো চাই আছে, তাহলে প্লিজ সাবস্ক্রাইব করে যাব। না বহুত বেশি কষ্ট করে ভিডিও বনাম কম পাইছো আপনার কারণে। দেখি যে ট্ৰেক্টৰ পৰা বনাই আছো ভিডিঅ', ভাগৰ লাগিছে, অলপ বহিবলৈ মন গৈছিলে সেইকাৰণে। আৰু তথাপি পানী দি আৰু যোনবিলাকেতো ছাবস্ক্ৰাইব কৰিছে আপোনালোকে থেংক ইউ ছ' মাছ, তেনেকৈ আপোনালোকে মোক ছাপৰ্ট কৰি যাব। আৰু যোনবিলাকে মানে কি কওঁ পাইছে আৰু মোৰ ভিডিঅ'বোৰ আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডছবিলাকৰ লগত শ্বেয়াৰ কৰিব। আৰু যদি বেয়া নাপায় আপোনালোকে ষ্টেটাছ ৰাখিব হোৱাটছএপত, কাৰণ মোৰ গম পাইছে ছাবস্ক্ৰাইবাৰ কম, ভিউৱাৰ্চ কম। তো আপোনালোকে এইখিনি ছাপৰ্ট কৰিব বুলি মোৰ ফালৰ পৰা আশা ৰাখিছোঁ, আপোনালোকে যাতে মোক ছাপৰ্ট কৰি দিয়ে। ফ্ৰেণ্ডজনী ঘৰতো যাব পাৰোঁ, চাই লওঁ কি ক।
কৰো আৰু গলে তো আপোনাক কম পাব ভিডিওটো কৰি আৰু ষ্টেণ্ডেল লৈ আহিছোঁ মোৰ ৰিং লাইট ষ্টেণ্ডেলহে আছিলে সেইকাৰণে ভিডিঅ'টো লৈ আহিছোঁ আৰু উপায় নাই তো মানে শিকিম কোনো কেতিয়া ৰাস্তা আপুনি সেইটোৱে আৰু মতি আপোনালোকৰ দুখ লাগি থাকিলে আপোনালোকে কি কৰে জনাবচোন মই দুখ লাগিলে মোৰ ভাল লগা কামবোৰ কৰোঁ মেকআপ কৰি মই কৰোঁ এটা মেকআপ কৰিছোঁ কৰোঁ চাই থাকিব সকলোকে হয় আমি পালোহি আমি এখন ফুল টাইম কমফৰ্ট কম ডেৰ ঘণ্টা নাই আৰু আমি যাবই হৈছে কেতিয়াবা মই থাকিব পৰা হৈয়ে থাকিব আমি খেল থাকিম হয় না বন্ধুরা।